ৰাজ্যত হঠাৎ হলনি হৈছে বতৰ হিতৰ বিদায়খনৰ পুনৰ ঘূৰি আহিছে যেন জাৰৰ প্ৰকোপ ধুলি কুলি পৰিবেশৰ মাজতে ঠাণ্ডাও বাঢ়িছে আজি পুৱাৰ ভাগত হাই বিশেষে অলপ সময়ৰ বাবে পৰিছিল বৰষুণৰ টোপাল কিন্তু যিকোনো মুহূৰ্তত ৰাজ্যত প্ৰবল বৰষুণৰ সম্ভাৱনা আছে ইপিনে ধুলিময় পৰিবেশৰ পৰা পৰিত্ৰাণ পাবলৈ এজাক যেন বৰষুণৰ অপেক্ষাতে এতিয়া ৰাজ্যবাসী ফাগুন বুলিলে ধুলিময় গোটেই আকাশ ধুলিময় চৌপাশ আৰু সেয়া বিশেষকৈ চহৰ অঞ্চলত এই গোটেই পৰিবেশ খুব ধুলি কুলি বা খুব ধুলিময় আৰু তাৰ মাজতে যেন এজাক বৰষুণৰ অপেক্ষাত ৰাজ্যবাসী যে বৰষুণ পৰিলে বৰষুণৰ টোপালে এই ধুলি কিছু শেষ কৰিব বতৰৰ হঠাৎ এই ধৰণৰ সাল সলনি দেখা গৈছে ৰাজ্যত আৰু এয়া শীত যাওঁ যাওঁ অৱস্থাত শীতৰ এই বিদায় ক্ষণত পুনৰ যেন জাৰৰ প্ৰকোপ কিছু বাঢ়িল হঠাৎ আৰু বিশেষকৈ গুৱাহাটীটো দেখা গৈছে পুৱাৰ ভাগত এটোপাল দুটোপালকৈ বৰষুণো পৰিছে ঠাই বিশেষে বৰষুণ পৰিছে আৰু গুৱাহাটীত কিন্তু কেনেকুৱা আচলতে গোটেই বতৰ আমি আমাৰ দৰ্শকক জনাম পুৱাৰ ভাগৰে পৰা আচলতে ধুলিময় হৈ আছে গুৱাহাটী মহানগৰী সংযুক্ত হৈছে আমাৰ সতীৰ্থ দীপাংকৰ দাসৰ সৈতে দীপাংকৰ ধুলি কুলি পৰিৱেশ আৰু বিশেষকৈ চহৰাঞ্চলত এই ধুলিময় পৰিৱেশে খুব ক্ষতি কৰে বা এই ধুলিময় পৰিৱেশৰ পৰা পৰিত্ৰাণ বিচাৰে সকলোৱে আৰু এজাক বৰষুণৰ যেন অপেক্ষা বৰষুণ আহিছে কিন্তু এটোপাল দুটোপালকৈহে গীতাশ্ৰী হঠাৎ যেন পাৰাস্তম্ভ কমিছে আৰু তাৰে যেন কিছু অনুভৱ লাগিছে আৰু শীতৰ অনুভৱ ফাগুনৰ যে 7 তাৰিখ আৰু কৈছোঁ যে হঠাৎ এজাক বৰষুণে প্ৰতিজন লোককে কিন্তু শীতে কঁপাই গৈছে আৰু মই গুৱাহাটী মহানগৰীৰ পৰিৱেশ বৰ্তমান জনাব বিচাৰিছোঁ দৰ্শকসকলক যে ৰাতিপুৱাৰ ভাগত এজাক কিনকিনীয়া বৰষুণ কিন্তু ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আমাৰ সতীৰ্থ সাংবাদিকসকলে খবৰ পঠাইছে যে কিছু কিছু ঠাইত বিশেষভাৱে পাতলীয়া বৰষুণ পোৱা পৰিলক্ষিত হৈছে আৰু বতৰ বিজ্ঞান কেন্দ্ৰই যোৱাকালি কিছু এলাৰ্ট ঘোষণা কৰিছিল কাৰণ ঠাই বিশেষে কৈছিল যে শিল বৰষুণ বা শিলাৰ বৃষ্টি ঠিক একেদৰে বৰষুণ আৰু বতৰ ডাৱৰীয়াৰ কথা প্ৰকাশ কৰিছিল আৰু যোৱাকালিৰ দিনটোত আমি লক্ষ্য কৰিছিলোঁ যে গোটেই দিনটো গুৱাহাটী মহানগৰীত বতৰ ডাৱৰীয়া হৈ আছিলে ঠিক একেই ধৰণৰ কিন্তু আজি পৰিৱেশ কিন্তু পুৱাৰ ভাগত হঠাৎ কিনকিনীয়া এজাক বৰষুণ তাৰপিছত মই গণেশগুৰিত আছোঁ এই মুহূৰ্তত গণেশগুৰিৰ মই পৰিৱেশ দেখুৱাম যে এই মুহূৰ্তলৈকে কিন্তু সূৰ্যৰ মুখ বা সূৰ্যৰ প্ৰকোপ কিন্তু পৰা নাই যেন তাৰ বিপৰীতে শীতৰ প্ৰকোপ পৰিছে আৰু ফাগুনৰ মাহ পৰিছে আজি ফাগুনৰ 7 তাৰিখ ঠিক একেদৰে আজি ইংৰাজী কেলেণ্ডাৰৰ 22 তাৰিখ কিন্তু এই সময়ছোৱাত শীতৰ আগমন কিন্তু হঠাৎ প্ৰতিজন লোককে কিন্তু ঠাণ্ডা লগাৰ এক ধৰণৰ পৰিৱেশ অনুভৱ কৰাইছে কিন্তু তাৰ লগে লগে পাৰাস্তম্ভৰ যিটো আমি কথা উল্লেখ কৰিছোঁ যে সৰ্বনিম্ন আমি দেখিবলৈ সক্ষম হৈছিলোঁ যোৱাকেইটা দিন 12 বা 14 ডিগ্ৰী চেলচিয়াছ আছিলে কিন্তু এই মুহূৰ্তত 11 ডিগ্ৰী চেলচিয়াছলৈ বৰ্তমান পাৰাস্তম্ভ নিম্নগামী হোৱা দেখিবলৈ পোৱা গৈছে আৰু যদি দিনটোৰ আমি কথা যদি অনুমান কৰোঁ তেতিয়াহ'লে নিশ্চয় আজি শীতে প্ৰতিজন লোকক কোবাই যাব আৰু ঠাই বিশেষে জুইৰ কাষত আশ্ৰয় লোৱাও লোক দেখিবলৈ পোৱা গৈছে আৰু বতৰ বিজ্ঞান কেন্দ্ৰয়ো আচলতে ইয়াকৰ এটা আগজাননী দিছে যে কোনো কোনো ঠাইত বৰষুণ হ'ব পাৰে নিশ্চয় সেয়া দেখিবলৈ পালোঁ আমি পুৱাৰ ভাগত যে কিনকিনীয়া এজাক বৰষুণে গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গ'ল কিন্তু তাকে ঠাই বিশেষে যদি আমি চাওঁ তেতিয়াহ'লে মধ্য অসম উজনি অসম বা নামনি অসম বহুকেইখন জিলাত কিন্তু বৰষুণৰ প্ৰকোপ যোৱা নিশা দেখিবলৈ পোৱা গ'ল আৰু বতৰ বিজ্ঞান কেন্দ্ৰই ঠিক একেদৰে আগজাননী তেওঁলোকে যোৱাকালি প্ৰেৰণ কৰিছিল সংবাদ মাধ্যমলৈ আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কিন্তু গুৱাহাটীত আজিৰ দিনটোত যোৱাকালিতকৈ কিন্তু হঠাৎ পাৰাস্তম্ভ কমা অৰ্থাৎ মই কৈছোঁ যে শীতৰ প্ৰকোপ বৃদ্ধি পোৱা পৰিলক্ষিত হ'ব কাৰণ এই মুহূৰ্তত প্ৰায় 8 বাজি উকলি গৈছে আৰু 8 বজাৰ পিছতো কিন্তু গুৱাহাটী মহানগৰীত প্ৰতিজন লোকেই কিন্তু অন্য দিনতকৈ আজি কিছু পৃথক দৃশ্য আমি দেখিবলৈ পাইছোঁ কাৰণ জেকেট বা গৰম কাপোৰৰ কোনোবাই যদি চুৱেটাৰ গৰম জেকেট এৰিছিলোঁ পুনৰবাৰ সেয়া উলিয়াই পিন্ধিবলগীয়া হৈছে কিয়নো গুৱাহাটীতে আচলতে এই ধৰণৰ এটা ঠাণ্ডাৰ পৰিৱেশ এটা দেখা গৈছে আন আন অঞ্চলতো গুৱাহাটীৰ বাহিৰেও আন আন অঞ্চলতো দেখা গৈছে কিন্তু স্বাভাৱিকতে আচলতে ফাগুন বুলিলেই যি এক ধূলিয়ৰী পৰিৱেশ আমি যোৱাবেলিকাও দেখিছিলোঁ যে যি এয়াৰ কোৱালিটি সেয়া কিন্তু খুব নিম্নগামী হৈছিলে বা সেয়া এটা চিন্তনীয় হৈ পৰিছিলে বিষয় এটা যোৱা বছৰটোত আমি বহুকেইটা দিনত তেনেকুৱা দেখিছিলোঁ আচলতে সেই পৰিৱেশটোৰ পৰা এজাক বৰষুণেহে যেন পৰিত্ৰাণ দিব পাৰে আৰু সঁচাকৈ চহৰাঞ্চলত বিশেষকৈ ধূলিময় পৰিৱেশে বিশেষকৈ সেয়া শ্বাস প্ৰশ্বাসজনিত সমস্যা আদিৰ খুব সৃষ্টি কৰে কিন্তু দীপাংকৰ নিশ্চয় আমি যোৱাকেইটা দিন যদি আমি লক্ষ্য কৰোঁ গীত আছিলে তেতিয়াহ'লে গুৱাহাটীত এক প্ৰকাৰ মানুহ খোজকাঢ়ি যাব নোৱাৰা ধৰণৰ এটা পৰিৱেশ আছিলে সকলো প্ৰকাৰ ধূলিময় কাৰণ ফাগুন বুলিলেই ধূলিৰ বতৰ ফাগুন বুলিলেই মতলীয়া কিন্তু সেই ধৰণৰ পৰিৱেশৰ মাজত যেতিয়া এজাক বৰষুণ আহিব প্ৰতিজন লোকে সেই বিচাৰে সেয়া কিন্তু আজি মই দেখুৱাইছোঁ পুনৰ মই যদি দৰ্শকসকলে ভিজুৱেল চাই তেতিয়াহ'লে এয়া দেখুৱাইছোঁ এই মুহূৰ্তত 8 বাজি উকলি গৈছে কিন্তু গুৱাহাটীৰ গণেশগুৰিৰ পৰিৱেশ সেয়া আৰু যদি মই গুৱাহাটীৰ যি দাঁতিকাষৰীয়া অঞ্চলৰ কথা কওঁ তেতিয়াহ'লে এই মুহূৰ্তত চন্দ্ৰপুৰ সোণাপুৰ ঠিক একেদৰে যদি আজাৰা
আমিনগাঁও আদি অঞ্চলত বৰ্তমানো কিন্তু কিনকিনিয়া বৰষুণৰ এক ধৰণৰ প্ৰকোপ আছে। কিনকিনিয়া বৰষুণৰ ঠাণ্ডা অনুভৱ হৈছে, হিট অনুভৱ হৈছে। দীপাংকৰ, হঠাৎ বতৰৰ হঠাৎ এই হিটৰ বিদায় লোৱাৰ ক্ষণত হঠাৎ যেন আকৌ সেই ঠাণ্ডাৰ পৰিৱেশ এটা আকৌ যেন চুৱেটাৰ জেকেট উলিয়াই পিন্ধিবলগীয়া হৈছে। আৰু গুৱাহাটীৰ বুলিয়েই নহয়, আন আন ঠাইতো একেধৰণৰ বৰষুণে আচলতে পাৰস্তম্ভ কিছু নমাইছে। আমি দীপাংকৰ বিদায় লৈছোঁ আপোনাৰ পৰা, কিন্তু আজি তাপমাত্ৰা কিমান আছে? গুৱাহাটীৰ মিনিমাম অৰ্থাৎ ন্যূনতম 15 ডিগ্ৰী চেলচিয়াছ, সর্বোচ্চ তাপমাত্রা 21 ডিগ্রী, যোরহাটত 16 ডিগ্রী আর 21 ডিগ্রী সর্বোচ্চ সর্বনিম্ন আর সর্বোচ্চ তাপমাত্রা। আর ইফালে ডিব্রুগড়ত মিনিমাম 14 ডিগ্রী সেলসিয়াস, ইফালে সর্বোচ্চ তাপমাত্রা 19 ডিগ্রী সেলসিয়াস, তিনিচুকীয়া 16 ডিগ্রী সেলসিয়াস মিনিমাম, আর ইফালে সর্বোচ্চ তাপমাত্রা 19 ডিগ্রী সেলসিয়াস। একধরনের শিলচর খবর, শিলচর সর্বনিম্নতম তাপমাত্রা সেয়া 19 ডিগ্রী সেলসিয়াস আর সর্বোচ্চ 25 ডিগ্রী, আটাইতক বেশি শিলচরতেই।